এজন ক্রিকেটার, টিম ইন্ডিয়ার এজন দুর্ধর্ষ ব্যাটসম্যান, কিন্তু ভরির বিষদ ভুগি দলের বাহিরত আছে এই ব্যাটসম্যানজন। ভরির বিষ মানে টিম ইন্ডিয়ার এই ব্যাটসম্যানজন হলেও ভরিত কোনোবাই বান মারিলে। শুনি আচরিত লগা নাইনে, ভরিত বান মারি হেনো টিম ইন্ডিয়ার ব্যাটসম্যানজনের ভরিত কুঙা করে দিলে, আর সেহে খেলিব নোৱাৰা হল। এই কথা আমি কোৱা নাই, এই কথা কৈছে এজন কবিৰাজে, তাকো অসম মুলুকৰ কবিৰাজ। হাজোৰ হীৰাজনীৰ এই কবিৰাজজনে হেনো ক্ৰিকেটাৰজনৰ ভৰিত মৰা বান ভাঙি তেওঁৰ ভৰিৰ বিষ ভাল কৰি দিলে। মই গম পাওঁ তেখেতক মানুহে বান মাৰি এটা একশ্যন কৰি পংগু কৰি থৈ দিছে। তেওঁৰ এটা এনেকুৱা বেমাৰ হৈছে, তাৰমানে ভৰিৰে বুলিব নোৱাৰে, তাৰ বিনিময়ত তেওঁ খেলিব পৰা নাই। এইজন কবিৰাজ আটোৱাৰ ৰহমান, হাজোৰ হীৰাজনীত এই কবিৰাজৰ ঘৰ। এই কবিৰাজৰ দৰৱতেই তিনিদিনত ভৰিৰ বিষ ভাল হ'ল ক্ৰিকেটাৰ দিনেশ মংগিয়াৰ। এইটো আজি বেছি দিনৰ ঘটনা নহয়, মাত্ৰ 10 দিন আগৰ ঘটনা। ট্ৰিটমেণ্ট ল'লোঁ, ট্ৰিটমেণ্ট লোৱাৰ পিছত লগে লগে তেখেতে 3 দিনৰ ভিতৰত আৰোগ্য হৈ গ'ল। মোক আকৌ ফোন কৰিলে যে আপোনাৰ তাত আমি গৈ আছোঁ, আপোনাৰ ঘৰ চাবলৈ গুৱাহাটীৰ আমি যাম, অসমত যাম আৰু। পিছত মই মাধৱ মন্দিৰ আনিলোঁ, কামাখ্যাত লৈ গ'লোঁ, অলপ পোৱামক্কাত লৈ গ'লোঁ, এনেকৈ 3 জেগাত মই সিহঁতক দৰ্শনো কৰালোঁ মন্দিৰত, তাৰপিছত মোৰ ঘৰত লৈ আহিছোঁ। তেখেতৰ বেমাৰটো ঠিক হৈ গ'ল, দিবা আছিল কেৱল অলপ তাবিজ চাবিজ দিবা আছিলোঁ, সেইটো দি দিলোঁ মই যোৱাকালি। দিনেশ মংগিয়া 2002 চনত গুৱাহাটীত ভাৰত জিম্বাবৱেৰ মাজৰ খেলত অপৰাজিত 159 ৰান কৰা দিনেশ মংগিয়াক গুৱাহাটীবাসীয়ে হয়তো পাহৰা নাই। আৰু ভৰিৰ বিষ ভাল পোৱাৰ বাবেই আটোৱাৰ ৰহমানক লগ কৰিবলৈ অসমলৈ গোপনে আহিল দিনেশ মংগিয়া। গুৱাহাটী আয়ে ইধৰ ৰহমান, ৰহমান জীসে মিলনে কে লিয়ে অৰ টেনিস হে উনকে ভতিজে হে উনসে মিলনে কে লিয়ে আয়ে হম হম চণ্ডীগড় সে খাস আয়ে ইধৰ পীর বাবা কে দৰ্শন কৰনে কে লিয়ে, কামাখ্যা মাতা কে লিয়ে, মাধৱ মন্দির সব হমনে ঘুমা, আর জান সে ইয়াহ রহমান জি হ্যাঁ উনকে উনসে মিলনে কে লিয়ে আয়ে। বহুত বড়িয়া মজা আ গয়া, ইয়াহ কে লোক বহুত আচ্ছে হ্যাঁ, বহুত বড়িয়া লাগা, বহুত প্যার মিলা। দিনেশ মংগিয়াক হাজোত পাই উৎফুল্লিত হৈ পৰিল ক্ৰিকেট অনুৰাগী লোকসকল। মংগিয়াৰ ৰহমানক লগ কৰাই নহয়, তেওঁ তীৰ্থনগৰী হাজোৰ, হয়গ্ৰীৱ মাধৱ মন্দিৰ, পোৱামক্কা, কেদাৰনাথ আদিও ভ্ৰমণ কৰিলে। ক্ৰিকেটাৰজন আশাবাদী, আটোৱাৰ ৰহমানৰ দৰবেৰে সম্পূৰ্ণ সুস্থ হৈ উঠাৰ পিছত তেওঁ পুনৰবাৰ প্ৰত্যাৱৰ্তন কৰিব পাৰিব টিম ইণ্ডিয়ালৈ। হাজোৰ পৰা কেমেৰা পাৰ্চন অমৰৰ সৈতে দীপক দাস, নিউজ লাইভ।